দক্ষিণ কামৰূপৰ বকু থানাৰ অন্তৰ্গত নেউলদুৱা চুৰিকা ঘাটত মহিলাৰ মৃত্যু। উদণ্ড যুৱকে চুৰিৰে আক্ৰমণ কৰিলে এগৰাকী মহিলাক। চিকিৎসালয়ত মৃত্যু হয় মহিলাগৰাকীৰ। মৃত মহিলাগৰাকী কালাতলিৰ লাল ভানু খাতুন। অভিযুক্ত হত্যাকাৰী বকুৰ মৰাকলহি গাঁৱৰ বাহাৰুল ইছলাম। বাহাৰুলে চুৰিৰে উপজুপৰি আঘাত কৰিছিল মহিলাগৰাকী। দক্ষিণ কামৰূপৰ বকু থানাৰ অন্তৰ্গত নেউলদুৱাত চুৰিকা ঘাটত এগৰাকী মহিলাৰ মৃত্যু হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। উদণ্ড যুৱকে চুৰিৰে আক্ৰমণ কৰিলে এগৰাকী মহিলাক। চিকিৎসালয়তে ইতিমধ্যেই মহিলাগৰাকীৰ মৃত্যু হৈছে। মৃত মহিলাগৰাকী কালাতলিৰ লাল ভানু খাতুন। অভিযুক্ত হত্যাকাৰী বকুৰ মৰাকলহি গাঁৱৰ বাহাৰুল ইছলাম। আৰু ইতিমধ্যেই বাহাৰুলে চুৰিৰে উপজুপৰি আঘাত হানিছিল মহিলাগৰাকীক। আৰু এই ঘটনাক লৈ ইতিমধ্যে চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু অতি শীঘ্ৰেই এই আক্ৰমণকাৰী বাহাৰুলক ৰক্ষা কৰিবলৈ দাবী জনাইছে অঞ্চলবাসী ৰাইজে। আত্মীয়স্বজনে এনেদৰে বিচাৰিছে উপযুক্ত শাস্তি। বাহারুলে দিলদারক খুঁজিলে কি করব লাগে, তো দিলদারে বলে মরিয়া চাকু আছে তই লো তাক মারিব। তো তারপরে চাকু লই মানে আমার দিদিক মারিলে। কত মারিছে? ইয়াত মারিছে আর পুঠিত। মৰিগাঁৱত পানীত পৰি মৃত্যু এজন ছাত্ৰৰ। ছাত্ৰজনৰ নাম হৈছে বিকাশ কুমাৰ নাথ। ছাত্ৰজনৰ ঘৰ হৈছে ডুণ্ডুৱা সাপমাৰীত। নগাঁও ITI অধ্যয়ন কৰি আছিল ছাত্ৰজনে। সোমবাৰে বিয়লি দ পুখুৰীত পৰি মৃত্যু সাৱটি লৈছে 19 বছৰীয়া ছাত্ৰজনে। মৰিগাঁৱত সংঘটিত হৈছে এই কৰুণ ঘটনাটি। পানীত পৰি মৃত্যু সাৱটি ল'লে এগৰাকী মেধাৱী ছাত্ৰৰ। ইতিমধ্যেই ছাত্ৰগৰাকীৰ নাম হৈছে বিকাশ কুমাৰ নাথ আৰু ঘৰ হৈছে ডুণ্ডুৱা সাপমাৰীত। নগাঁও ITI অধ্যয়ন কৰি আছিল ছাত্ৰজনে। সোমবাৰে বিয়লি দ পুখুৰীত পৰি মৃত্যু সাৱটি লয় 19 বছৰীয়া ছাত্ৰজন।